হয় মই আজি বানপানী আহিলোঁ পিছকাই মই পৰি গৈছোঁ মোক তাৰমানে ধাৰ পানীয়ে লৈ গৈছে অকণমান অকণমান বানপানী এখৰ বস্তিত তাৰপৰা মই এবাৰ সাঁতুৰি আহিলোঁ মই কাৰণে মোৰ দেহাৰ কাৰণে বহুত দুখ লাগিছে আমাৰ অসমবাসী আমাৰ এই বানপানী মেলাত কিয় হয় আমাৰ যদিও আমাৰ মুখ্যমন্ত্ৰী আছে তেখেতে আমি কিয় ৰাস্তাত ভাতো কিয় ৰাস্তা নেদে সেয়া কাৰণে মই এইটো দাবী কৰিছোঁ আগতে বছৰলৈকে এইটো ৰাস্তাটো ৰ'ব লাগিব সেইকাৰণে এইটো এইখিনি কথা ক'ত মই কথাটো বাদ দিলোঁ ইমান ৰ পানী কেৰা বাপ্প মই গড়লৈকে পানী আছে মই ইয়াতে মই যাবই পৰা নাই ইমান ধাৰ ইমান ধাৰ ইমান ধাৰ কেলা এই মোক পানী লৈ গৈছে দেখা পিছৰ মাটি আমি দুই লাখ তিনি লাখ টকা এইটো ৰাস্তাটো বান্ধিছিল কিন্তু নহয় কিন্তু পানীয়ে চব গোটেই পানীয়ে খুৱাই লৈ গ'ল আজি তিনি বছৰ ধৰি এইটো আমাৰ চৰকাৰে আমাৰ সৰুকেটি অঞ্চলৰ এই আমাৰ এই তেখেত ডাঙৰে আমাক এইটো ৰচে কিয় নেদে আমি এতিয়া পানীৰ মাজত ধুৱেই আছো আকৌ কিন্তু কোনো গম পাব নাপায় 탈 아픈 날이었습니